এভরিওয়ান আজি মই উলালো নতুন কই বনুয়া এটা অল্টারনেটিভ রাস্তা জিটো পান্ডুৰ পৰা কামাখ্যা মন্দিৰ লৈকে গৈছে এই পথটো নীলাচল পাহাৰৰ উত্তৰ দিশত বনুয়া হৈছে আৰু লগতে বৈ গৈছে মহাবাহু ব্ৰহ্মপুত্ৰ নদী আৰু লগতে আপুনি উপভোগ কৰিব ধুনিয়া প্ৰদূষণ মুক্ত বতাহ যিটো আজিকালি আমাৰ স্বাস্থ্যৰ বাবে খুবেই প্ৰয়োজন লিখা আছে মেখেলা উজুৱা পথ এই চিৰিয়েদি আপোনাৰ মন্দিৰলৈ গ'লে 5 মিনিট লাগিব আৰু লগতে আন এটা ৰাস্তা আছে ঠেক সৰু ৰাস্তা ভাল কিন্তু পকা টু হুইলাৰে এফালে যাব পাৰিব এফালে গ'লে আপোনাৰ 2 মিনিটমান লাগিব খোজকাঢ়ি মন্দিৰলৈ যাবৰ বাবে ধুনীয়া ফুটপাথ বনোৱা হৈছে ইয়াৰ পৰা ছানৰাইজ আৰু ছানছেট উপভোগ কৰিব পাৰে জগিং আৰু য়োগা কৰিবলৈ বৰ ধুনীয়া ঠাই বহুত মানুহ আহে মই লগ পাইছোঁ ইয়াৰ পৰা আপুনি নৰ্থগাই IIT দেখা পায় উমানন্দ মন্দিৰ শৰাইঘাট ব্ৰিজখন এইবিলাক দেখা পায় মুঠতে হেক্টিক ৱৰ্ল্ডৰ পৰা আহি সুন্দৰ পৰিৱেশ এটা পাব সৌখন শৰাইঘাটৰ ব্ৰিজ